ছাত্ৰ-ছাত্ৰীসকল 13.3 অনুশীলনী কুৱেশ্যন নম্বৰ 6 আৰু 7ৰ সমাধান এই ভিডিঅ'ত পাবা। তোমালোকে যদি 1 পৰা 5লৈ কুৱেশ্যনখিনি এতিয়াও চোৱা নাই তেনেহ'লে ওপৰত থকা আই বুটামটো টিপি আগৰ কুৱেশ্যনখিনি তোমালোকে চাই ল'ব পাৰিবা। কুৱেশ্যন নম্বৰ 6 মই পঢ়ি দিছোঁ। 5.5 cm × 10 cm × 3.5 cm মাপৰ এটা চৌপল সাজিবলৈ 1.75 cm ব্যাস আৰু 2 mm ডাঠৰ কিমানটা ৰূপৰ মুদ্ৰা গলাব লাগিব? এতিয়া আমি কুৱেশ্যনটো সমাধান কৰোঁ। ছাত্ৰ-ছাত্ৰীসকল, আমাৰ ইয়াত চৌপল বুলি কৈছে। চৌপল মানে হ'ল আয়তীয় ঘনক। আয়তীয় ঘনকটোৰ দিশ প্ৰস্থ উচ্চতা দিয়া আছে, এতিয়া তাৰ আমি আয়তনটো পাই যাম বাৰু। এতিয়া কথা হ'ল কি, আমি কিমানটা মুদ্ৰা, আমি মুদ্ৰাবিলাকক আমি কি বুলি ধৰিম? চিলিণ্ডাৰ মানে বেলন আকৃতিৰ বুলি ধৰিম। আমি যদি মুদ্ৰাবিলাক জাপি জাপি গৈ থাকোঁ, গতিকে তুমি দেখিবা এটা বেলনৰ ৰূপ লৈছে। গতিকে সৰু মুদ্ৰাটোক আমি বেলনৰ বুলিয়ে ধৰিম। আৰু ইয়াত তোমালোকৰ হাইটটো কিমান দি থোৱা আছে? 2 mm। গতিকে সেইটো আমি চেণ্টিমিটাৰলৈ কনভাৰ্ট বা সলনি কৰিব লাগিব, কাৰণ বাকী এককবোৰ চেণ্টিমিটাৰতে আছে। আৰু ইয়াৰ ব্যাস দি থোৱা আছে 1.75, তাক 2ৰে হৰণ কৰিলে আমি কি পাম? তাৰ ব্যাসাৰ্ধটো পাম। গতিকে ৰূপৰ মুদ্ৰাৰ এইকেইটা তোমালোকে পালা, আৰু ৰূপৰ মুদ্ৰাৰ ব্যাসাৰ্ধ 1.75/2, দশমিক বিন্দু উঠাই দিলে 2 শূন্য তলে গুচি আহিব। 25ৰে যদি কটাকটি কৰা, 25×7 = 175, 8×7 = 2×7/8, সংখ্যাটো যিমান পাৰা সৰু কৰি ল'বা। উচ্চতা তোমাৰ 2 mm আছে, গতিকে তেওঁ 10ৰে হৰণ কৰি পেলাই কি কৰি ল'লা? তোমালোকে চেণ্টিমিটাৰলৈ লৈ গ'লা। এতিয়া তোমালোকে সংখ্যাকেইটা সম্পূৰ্ণ পোৱাৰ পিছত এতিয়া আমাৰ কি হ'ব? তোমালোকে চোৱা, ৰূপৰ মুদ্ৰা কেইটা গলোৱাৰ পিছত ধৰা তোমালোকৰ আয়তীয় ঘনকটো বনিছিলে, আমি এন্টাৰ ৰূপৰ মুদ্ৰাৰ আয়তনেই হ'ল চৌপলটোৰ আয়তন। গতিকে এন ইনটো ইয়াৰ সূত্ৰটো লিখি দিয়া, আৰু মুদ্ৰাৰ আয়তনটো আমি কি বুলি কৈছিলোঁ? আগতে কৈছোঁ যে বেলন আকৃতি, পাই আৰ স্কুৱেৰ ইঞ্চ, আৰু চৌপলৰ আয়তন দিশ প্ৰস্থ উচ্চতা। এনৰ মান থাকিলে 22/7, আৰৰ মানটোৱে আমি অলপ সৰুকৈ লৈছিলোঁ 7/8 দুটা লিখিব লাগিব, আৰু এইচৰ মানটো তোমালোকে কি পালা? 1/5 ইয়াৰ পৰা লিখি দিলা। তাৰপিছত এইপিনে 5.5, 10, 3.5 থাকিলে। এইফালে তোমালোকে কটাকটিও কৰি ল'ব পাৰিলা, 7ৰ লগত 7 কটা গ'ল, 2×8 কাটিলে 4 বাৰ যাব, 2×22 11 টাইমছ যাব, তলত কি থাকিলে বাৰু? 8×5 = 40, 40 আকৌ 4×4 মাল্টিপ্লাই বা পূৰণ কৰিলে 160, ওপৰত থাকিলে 7×11 = 77। এইপিনে কেতিয়া দশমিক বিন্দু উঠাই দিলে এইপিনে কিবা 55/10, 10 আকৌ 35/10, এই 10 দুটা তোমালোকে কাটি দিলা। আকৌ 5ৰে কাটিলা, 5×2 = 10, 5×2 = 10, 5×11 = 55, গতিকে 11 আৰু 35 পূৰণ কৰি 35 পাবা, আৰু বাকী তলত 2 থাকিলে। গতিকে মই তোমালোকৰ এইখন কৰি দিছোঁ, তোমালোকে চাই থকা ওপৰত। এতিয়া আমি কি পামগৈ? এনৰ মানটো আমাক লাগে। এনৰ মানটো ওলাবলৈ হ'লে আমি কি কৰিব লাগিব? এনৰ মানটো উলিয়াবলৈ হ'লে এইফালে 385/ কিমান আছে? 2 আছে, আৰু এইটো ৰেচিপ্ৰকেল হৈ যাব। 170 ভাগৰ 77 ভাগৰ কিমান হ'ব? 160 হ'ব। এতিয়া যেতিয়া তোমালোকে মানখিনি এতিয়া যদি কটাকটি কৰা, ইয়াৰ পৰা কেইটা ৰূপৰ মুদ্ৰা গলাব লাগিব সেইটো তোমালোকৰ নিশ্চয় ওলাই যাব। এইটো কেইবাৰ যাব? 5 বাৰ যাব। এইটোৱে কেইবাৰ যাব? 2×8 = 80, গতিকে 80 আৰু 5 মানে বাৰু 8×5 = 40, গতিকে 400টা কি লাগিব তোমালোকৰ মুদ্ৰা গলালেহে আমি সেই আয়তীয় চৌপলটো বা আয়তীয় ঘনকটো পাম। এতিয়া আমি কুৱেশ্যন নম্বৰ 8লৈ গৈছোঁ। কুৱেশ্যন 6 সমাধান হৈ গ'ল। এতিয়া আমাৰ কুৱেশ্যন 7টো আমি হাতত লৈছোঁ। 32 cm ওখ আৰু 18 cm ভূমি ব্যাসাৰ্ধ বিশিষ্ট এটা বেলন আকৃতি বাল্টি বালিয়ে পূৰ্ণ হৈ আছে। এই বাল্টিটো মাটিত খালী কৰাত এটা শংকু আকৃতিৰ দৌল সৃষ্টি হ'ল। শংকু আকৃতিৰ দৌলটোৰ উচ্চতা 24 cm হ'লে শংকুটোৰ ব্যাসাৰ্ধৰ হেলনীয় উচ্চতা নিৰ্ণয় কৰিব লাগে। এতিয়া মই কুৱেশ্যনটো কৰিবলৈ আগবাঢ়িছোঁ। এতিয়া আমাক বেলন এটা দিয়া আছে, বেলনটোৰ উচ্চতাটো কিমান দিয়া আছে? হাইটটো 32, আমি কেপিটেল এইচে বুজাইছোঁ, আৰু ব্যাসাৰ্ধটো দিয়া আছে কেপিটেল আৰ 18 cm। ইয়াত বালিৰে পূৰ্ণ হৈ আছে। বালিখিনি যেতিয়া আমি মাটিৰ ওপৰত এনেকৈ ঢালি দিলোঁ, বালিটোৱে এনেকুৱা ঢিপ এটা ল'লে, ঢিপটোৰ আকৃতিটো কেনেকুৱা হ'ল? শংকু আকৃতিৰ হ'ল। এতিয়া তুমি এই যেতিয়া উচ্চতাটো কিমান পালে, শংকু আকৃতিৰ এইটো উচ্চতাটো 24 পালে এইচটো, আৰু ইয়াৰ ব্যাসাৰ্ধটো, ভূমি ব্যাসাৰ্ধটো উলিয়াই দিব লাগে আৰু হেলনীয়া উচ্চতাটো নিৰ্ণয় কৰিব লাগে। এতিয়া তোমালোকে চোৱা, তোমালোকে বেলনৰ উচ্চতাৰ ব্যাসাৰ্ধ লিখি ল'লা। শংকুৰ তেনেকৈ উচ্চতা দি থোৱা আছে, ব্যাসাৰ্ধ উলিয়াব লাগে, হেলনীয়া উচ্চতা উলিয়াব লাগে। যিহেতু ইয়াত থকা বালিখিনিয়ে হ'ল এইখিনিৰ শংকু সৃষ্টি কৰা বালি, গতিকে দুয়োটাই আয়তন একেটাই।
শংকুৰ আয়তন সমান বেলনৰ আয়তন। গতিকে শংকুৰ আয়তন তোমালোকে যদি আমাৰ 1/3 πr² ইয়াত সৰু ফলা আখৰ আমি ব্যৱহাৰ কৰিছোঁ আৰু ইটোত আমি বৰ ফলা আখৰ, কাৰণ দুইটাৰ শ্বেপ বেলেগ, দুইটাৰ জোখ বেলেগ, সেইকাৰণে আখৰকেইটা আমি সলনি কৰিবই লাগিব। গতিকে এইটো মান আমি কিমান পালোঁ, এইচৰ মান 24 আৰু মানটো যিটো উলিয়াব লাগে 3 × 24 কাৰিলে 8 বাৰ যাব। গতিকে এইফালে আমাৰ আৰ স্কুৱেৰ থাকিব, 1 × r² হ'ব। এইপিনে আৰৰ মান, কেপিটেল আৰৰ মান 18 আৰু এইচৰ মান 32। এতিয়া আমি যদি আৰ স্কুৱেৰৰ মান লাগে, আৰ স্কুৱেৰ লগত কোন আছে, 8 আছে, ইনটু হৈ আছে, পূৰণ হৈ আছে, গতিকে এইটো তললৈ দি দিয়া, 8×32 কটাকটি কৰিলে 8×4=34 যাব। এতিয়া আমি আৰৰ মান ল'ব লাগিব, কি ল'ব লাগিব, ধনাত্মক বৰ্গমূল। আমি দিশ বা প্ৰস্থ উলিয়াবলৈ সদায় কি কৰোঁ, ধনাত্মক মূলে লওঁ, তাৰ আৰৰ মান ল'বলৈ বৰ্গমূল চিন আহিব। কাৰ ওপৰত আহিব, 18 আৰু 4। 18 এইটো পেয়াৰ হৈ আছে, 18ৰ স্কুৱেৰ ৰুট কিমান হ'ব, 18ৰ স্কুৱেৰ ৰুট 18 আৰু 4ৰ স্কুৱেৰ ৰুট 2×2, গতিকে 2 হ'ব। গতিকে আমি ব্যাসাৰ্ধ পাই গ'লোঁ। এতিয়া আমি হেলনীয় উচ্চতা এল নিৰ্ণয় কৰোঁ। হেলনীয় উচ্চতা তাৰমানে এলৰ মান নিৰ্ণয় কৰিলোঁ। এলৰ মান নিৰ্ণয় কৰা সূত্ৰটো হ'ল ৰুট অভাৰ এইচ স্কুৱেৰ প্লাছ আৰ স্কুৱেৰ। এইচ আৰু আৰৰ মান তোমালোকে পালা 24 আৰু আৰৰ মান 36, স্কুৱেৰ কৰি দিলে কিমান হ'ব, 24 পূৰণ কৰিলে 576, 36 পূৰণ কৰিলে 1296 হ'ব। এইবোৰ তোমালোকে কৰি চাবা। আৰু দুইটা যোগ কৰিলে কিমান পাবা, 1872। এতিয়া 1872ৰ বৰ্গমূল যদি উলিওৱা, আৰু এইটো নিয়ম হ'ল কি, মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি, এইটো ধৰণেও পাৰা বা চুটি নিয়মেও তোমালোকে পাৰা, কিন্তু চুটি নিয়মে তোমাৰ বস্তুটো মিলি গ'লে সুবিধা হয়, ইয়াত মিলি নাযায়। 2ৰে হন কৰিলে আমি এইখিনি সংখ্যা পালোঁ, পোৱাৰ পিছত আমি 2 কেইটা পালোঁ, 2 পালোঁ 4টা, 3 2টা 13টো জোৰ পাতি নাথাকিলে, এতিয়া 2¹² 3² ৰুট 13, এতিয়া 2¹² স্কুৱেৰ ৰুট হ'ব 2² পাৱাৰটো আধা হৈ যায়, আৰু 3² 3 হ'ব, আৰু 13টো জোৰ পাতি নাথাকিলে কাৰণে 13 পদ বৰ্গমূল চিহ্নটো থাকি যাব। 2² মানে 4 আৰু 3 পূৰণ কৰিলে 12√3। গতিকে তোমালোকে হেলনীয়া উচ্চতা পাই গ'লে। নেক্সট আমি কুৱেশ্যন নম্বৰ পিছৰ ভিডিঅ'ত কিহৰ কৰিম, 8 আৰু 9ৰ কৰিম।